মই নিউজ লাইফৰ এনেকুৱা ধৰণৰ অনুষ্ঠানবিলাকত সময় কৰিব পাৰিলেই মানে সদায় আহোঁ। কিন্তু সঁচাকৈবিলাক নিজে ধৰক আমি ইংৰাজী ভাষাত যিহেতু কথা বতৰাবিলাক হৈছে, কিন্তু ইংৰাজী ভাষাত আমাৰ বেছি আয়ত্ত নথকাটোকে আমি যিখিনি বুজিব পাৰিছোঁ যে এই আলোচনা চক্ৰটোৱে যিটো মানে কুৱেশ্যন পতাই এইটোত মানে সঁচাকৈ আমাৰ সাংবাদিকতাৰ ফালৰ পৰা বা সমূহীয়া যি আমাৰ দেশৰ পৰিস্থিতি কৰি যিবিলাক কথা আলোচনা ইয়াত হৈছে সঁচাকৈয়ে লাগতিয়াল বস্তু। এইবিলাক মানে সাংবাদিকসকলে পৃথিৱীৰ যিকোনো অঞ্চলৰে ঠাইবিলাকৰ কথাবিলাক আমি অৱগত হ'ব পাৰিলে আমি যথেষ্ট লাভৱান্বিত হোৱা দেখা যায়। অকল নিজৰ দেশতে আবদ্ধ হৈ থাকি নিজৰ দেশৰ কথা বতৰাই আমাৰ সাংবাদিক মাধ্যমৰ এইবিলাক নচলে। আমি সাৰা পৃথিৱীৰ কথাবিলাক জানিবলৈ হ'লে এনেকুৱা ধৰণৰ আলোচনা চক্ৰৰ অতি প্ৰয়োজন বুলি আমাৰ মনে কয়। গতিকে কথাবিলাক বিশদভাৱে মই তেনেকৈ মানে যদিও পঢ়িব পাৰোঁ, কোৱা কথাবিলাকক হৃদয়ংগম কৰিবলৈ এনেকুৱা ধৰণৰ সভাত উপস্থিত নাথাকো কাৰণে বিশেষ ধৰণে বৰ বিশেষ ধৰণে ক'ব নোৱাৰিম। আমি এইটোৱে জানো যে দেশ বিদেশৰ কথা এই ধৰণে বা ৰাজনৈতিক বিষয়তে হওক, সামাজিক বিষয়তে হওক, বা আমাৰ আইন কানুন এই সম্পৰ্কীয়তে হওক, এই ধৰণৰ আলোচনা চক্ৰই আমাৰ নতুন প্ৰজন্মক এটা ডাঙৰ সুবিধা দিব বুলি আমি ভাবাৰ এটা মনত অনুধাৱন হৈছে।